নমস্কার, পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল চাকৰি খবৰলৈ। ডিগবৈ মহাবিদ্যালয় প্ৰাকৃতিক সৌন্দৰ্যৰে পৰিপূৰ্ণ ঐতিহ্যমণ্ডিত ডিগবৈ মহাবিদ্যালয় উজনি অসমৰ উচ্চ শিক্ষাৰ অন্যতম অগ্ৰণী শিক্ষানুষ্ঠান। সমাজ জীৱনক উচ্চ শিক্ষাৰ বন্তিৰে উজ্বলাই তোলাৰ সংকল্প লৈ ডিগবৈত গঢ়ি উঠা এই মহাবিদ্যালয়খনে ইতিমধ্যে সোণালী বৰ্ষ অতিক্ৰম কৰি ডিব্ৰুগড় বিশ্ববিদ্যালয় অন্তৰ্গত মহাবিদ্যালয়সমূহৰ ভিতৰত এখনি উল্লেখযোগ্য মহাবিদ্যালয় হিচাপে পৰিগণিত হৈছে। পৰ্যাপ্ত সুবিধা প্ৰদানেৰে মহাবিদ্যালয়খনে জন্মলগ্নৰে পৰা প্ৰজ্ঞা সাধনৰ সৌধ নিৰ্মাণৰ এক বিনম্ৰ প্ৰয়াস কৰাৰ লগতে এক সুস্থ শৈক্ষিক আৰু সাংস্কৃতিক বাতাৱৰণ সৃষ্টি কৰি ছাত্ৰ ছাত্ৰীসকলৰ কলা সংস্কৃতিৰ উৎকৰ্ষ সাধনৰ নিৰন্তৰ প্ৰচেষ্টা চলাই আহিছে। আৰু এনে এখন ঐতিহ্যমণ্ডিত মহাবিদ্যালয়ত যদি আপোনালোকৰ ছাত্ৰ ছাত্ৰী বা ওচৰ চুবুৰীয়া ছাত্ৰ ছাত্ৰী পঢ়িবৰ কাৰণে আগ্ৰহী হয় তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো চাব। আৰু যদি আপোনালোক কোনোবা ওচৰ চুবুৰীয়াৰ ছাত্ৰ ছাত্ৰী আছে তেতিয়াহ'লে আপোনালোকে অনুগ্ৰহ কৰি ভিডিঅ' শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকে এই সুবিধাখন ল'ব পাৰে। আৰু এই ঐতিহ্যমণ্ডিত মহাবিদ্যালয়খনৰ নামভৰ্তিৰ প্ৰক্ৰিয়া ইতিমধ্যে অনলাইন প্ৰক্ৰিয়াৰে আৰম্ভ হৈছে আৰু ইয়াৰ বিষয়ে মই এই জাননীখনৰ বিষয়ে আপোনালোকক দেখুৱাবৰ কাৰণে এই ভিডিঅ'টো কৰিছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাই যাব।